Hi guys. So last video upload কৰিলোঁ সায়েন্সৰ এচিড বেচিছ এণ্ড সল্টৰ ওপৰত সেই ভিডিঅ'টোত 3 minute 51 second I think তো তাতে মই যেতিয়া ভিডিঅ'টো চালোঁ ইউটিউবত এগেইন ভিডিঅ'টো চালোঁ একচুৱেলি মই চোৱাই নহ'ল আপলোড কৰাৰ আগতে চাব লাগিছিল এবাৰ মই চোৱাই নহ'ল তাতে এটা বস্তু মোৰ কোৱা গ'ল কিয় বা এনেকুৱা হ'ল নাজানো মই একচুৱেলি কি হ'ল মানে এটা ৰং লাইন এটা কোৱা গৈছে মোৰ সেই লাইনটো কেনেকুৱা যে আমাৰ যে এচিডবিলাক আছিল এচিড জেনেৰেলি 2 টাইপছ হয় এটা আছে অৰ্গেনিক এচিড এটা আছে ইনঅৰ্গেনিক এচিড তো অৰ্গেনিক এচিডবিলাক আছে অৰ্গেনিক এচিডবিলাক আমি ক'লোঁ যে কাৰ্বন থকা এচিডবিলাক অৰ্গেনিক এচিড আৰু কাৰ্বন নাথাকাবিলাক আছে ইনঅৰ্গেনিক এচিড তো দ'জ এচিডছ আৰ অৰ্গেনিক এচিডছ উইচ কণ্টেইন কাৰ্বন এণ্ড দ'জ এচিডছ আৰ ইনঅৰ্গেনিক এচিডছ উইচ ডু নট কণ্টেইন কাৰ্বন সেইটো কথা আমি গমেই পালোঁ আৰু এটা কথা মই কৈছিলোঁ যে এক্সাম্পল দিওঁতে এটা কথা কৈছিলোঁ যে ইনঅৰ্গেনিক এচিডৰ এক্সাম্পল দিছিলোঁ এজ ফৰ এক্সাম্পল হাইড্ৰক্লৰিক এচিড সালফিউৰিক এচিড ফছফৰিক এচিড এইবিলাক আমাৰ চব কি ইনঅৰ্গেনিক এচিডৰ এক্সাম্পল আৰু অৰ্গেনিক এচিডৰ এক্সাম্পলত মই কৈছিলোঁ কি যেনে আমাৰ এচিটিক এচিড চিমিলাৰলি আমাৰ টাৰ্টাৰিক এচিড চিমিলাৰ টেনিক এচিড এইবিলাক আমাৰ চব কি অৰ্গেনিক এচিড আৰু অৰ্গেনিক এচিডবিলাক জেনেৰেলি এডিবল বাকী চব ঠিকে আছে খালি এটা বস্তুত আমাৰ কওঁতে মোৰ অলপমান গণ্ডগোল লাগিছে লাইনটোত ডেট ইজ যেতিয়া মই ইনঅৰ্গেনিক এচিডৰ এক্সাম্পল দিছিলোঁ হাইড্ৰক্লৰিক এচিড সালফিউৰিক এচিড অ'কে তো এই গোটেইখিনি আমাৰ ইনঅৰ্গেনিক এচিড হয় মানে মই কওঁতে ফ্লুৱেণ্টলি কওঁতে মই একচুৱেলি কি হ'ল অৰ্গেনিকত গুচি গ'ল সেইখিনি কথাত সেইটো তো সেইটোত আপোনালোকে চাই ল'ব আৰু মই ভিডিঅ'টো এনেও চামো মই কিয় ভুল হ'লে মই কৈ দিম একো নাই গতিকে ভিডিঅ'টোত বাকী একো ৰং নাছিলে একো প্ৰব্লেম নাই জাষ্ট অনলি সেই লাইনটোতে অলপ প্ৰব্লেম আছিল সেইকাৰণে মই ভাবিলোঁ মই নেক্সট ভিডিঅ'টো বনাওঁতে মই সেইখিনি কথা একেলগে কৈ দিম ল'ৰা ছোৱালীকেইটা তো হ'ল সেইটো ঠিক হৈ গ'ল এতিয়া চাব এটা কথা আৰু মনত ৰাখিব এতিয়া এইটো ক্লিয়াৰ অ'কে এতিয়া আমাৰ আজি আমি ডিছকাছ কৰিম কি যে যিকেইটা অৰ্গেনিক এচিড মানে আমি ক'লোঁ যে এচিড এণ্ড বেচেছ এতিয়া এচিড বেছৰ আমি আইডেণ্টিফাই কেনেকৈ কৰিম এতিয়া এচিড বা বেছ এইবিলাক চবটো দেখা অল আৰ ৱাটাৰ লাইক তো দুয়োটা দেখাত পানীৰ নিচিনা তো আমি আইডিয়া কেনেকৈ কৰিম হুইচ ওৱান ইজ এচিড হুইচ ওৱান ইজ বেছ আমি আইডিয়া কেনেকৈ কৰিম এতিয়া এচিড বা বেছ যদি আমি আইডেণ্টিফাই কৰিব লাগে তো এটা কথা মাইণ্ড কৰিব তো আমি একচুৱেলি 3টা কনচেপ্ট জানিব লাগিব এই কনচেপ্টকেইটা ক্লাছ 10ত নাই একচুৱেলি ওপৰত আছে মই ভাবিছোঁ ওপৰৰ পৰা টানি আনো অলপ জানা যাওক কোৰ্চত নালাগে বাট যাওক আপোনালোকে এটা কথা গম পাব কি এচিড কোনটো বেছ কোনটো সেইটো আইডিয়া আপোনালোকে ল'ব পাৰিব অ'কে এইটো হায়াৰ ছেকেণ্ডেৰী কোৰ্চত হয় মই তাক ওপৰৰ পৰা একচুৱেলি তলত আনিব খুজিছোঁ এইটো এনেকুৱা এটা কনচেপ্ট দিছে আমাৰ কি আৰএনএছ কনচেপ্ট তো আৰএনএছৰ এচিড বেছ যিটো কনচেপ্ট আছে আৰএনএছে কি কয় ইফ এ ছাবষ্টেঞ্চ ইজ এডেড টু ৱাটাৰ এণ্ড দেন if the substance will release H plus ion in water then the substance can be categorized as an acid মানে কিবা এটা ছাবষ্টেঞ্চ হোক ৱাটাৰত ৱাটাৰত দিয়াৰ লগে লগে সেই ছাবষ্টেঞ্চটো ৱাটাৰত যদি H plus ion ৰিলিজ কৰিছে তেতিয়া সেই মানে ইমাৰ্জ কৰা ছাবষ্টেঞ্চটো আমাৰ কি হয় এচিডিক নেচাৰৰ হয় মানে কথাটো কেনেকুৱা এইটো ধৰিছোঁ এটা কণ্টেইনাৰ লৈছোঁ এটা আমি কি লৈছোঁ ৱাটাৰ লৈছোঁ কি আছে ৱাটাৰ আছে এটা আমি কিবা এটা ছাবষ্টেঞ্চ এড কৰিছোঁ আৰু ধৰিছোঁ দিয়া ছাবষ্টেঞ্চটো হাইড্ৰক্লৰিক এচিড এজ ফৰ এক্সাম্পল এইটো ছাবষ্টেঞ্চ আমি নাজানো এতিয়া কিবা এটা দিছোঁ আৰু লিকুইড দিয়াৰ লগে লগে ৱাটাৰত যদি কি কৈছে এই HCl H প্লাছ আয়ন ৰিলিজ কৰিব পাৰে দেন এই ইমাৰ্জ কৰা ছাবষ্টেঞ্চটো আমাৰ কি হ'ব এচিডিক নেচাৰ হ'ব এই কথাটো কাৰ এই কথাটো মোৰ নহয় এই কথাটো আৰএনএছৰ সেই কথা বুজি পালে তো আৰএনএছে কি কৈছে ডেট ইজ একৰ্ডিং টু আৰএনএছ এচিডিক কনচেপ্ট অ'কে ৱেন এভাৰ উই এডেড এ ছাবষ্টেঞ্চ ইন ৱাটাৰ এণ্ড ইফ দেট ছাবষ্টেঞ্চ কেন ৰিলিজ H প্লাছ আয়ন ইন ৱাটাৰ দেন দ্য what substance can be categorized as an acid আৰু বেছৰ কথাটো কনভাৰ্চলি কি কৈছে that is if a substance can release OH minus ion that is hydroxide ion in water okay then the substance can be categorized as a base তো দিয়া ছাবষ্টেঞ্চটো যদি কি হয় OH minus ion ৰিলিজ কৰে ৱাটাৰত দিয়া ছাবষ্টেঞ্চটো আমাৰ কি নেচাৰ হ'ব আমাৰ বেছিক নেচাৰৰ হ'ব গম পালে এটা এচিডিক নেচাৰৰ এটা আমাৰ কি বেছিক নেচাৰৰ তো এচিড বেছৰ কনচেপ্টটো অলপমান ক্লিয়াৰ হ'ল চাগে কিছু এইখিনি আমাৰ ক্লিয়াৰ হ'ল বুজি পালোঁ অ'কে এতিয়া এটা কথা চাব হাইড্ৰক্লৰিক এচিড এজ ফৰ এক্সাম্পল আমি ৱাটাৰত দিছোঁ দিয়াৰ লগে লগে কি হ'ব H প্লাছ আয়ন প্লাছ Cl মাইনাছ আয়ন ৰিলিজ কৰিব ৱাটাৰত সেনেকৈ আমাৰ হেৰি ল'ব পাৰোঁ চিমিলাৰলি সালফিউৰিক এচিড লৈছোঁ ছাপ'জ সালফিউৰিক এচিড ৱাটাৰত দিছা কি হ'ব H প্লাছ আয়ন প্লাছ SO4 2 মাইনাছ মানে ছালফেট আয়ন ৰিলিজ হ'ব তো ইয়াত চাওকচোন এই ছাবষ্টেঞ্চবিলাকে ৱাটাৰত দিয়াৰ লগে লগে কি হৈছে H প্লাছ আয়ন ৰিলিজ কৰিছে তো যিহেতু H প্লাছ আয়ন ৰিলিজ কৰিছে ইট মিনছ হোৱাট দিজ আৰ দ্য ছাবষ্টেঞ্চেছ উইচ আৰ এচিডিক ইন নেচাৰ আৰু অভিয়াছলি এটা কথা মনত ৰাখিব H প্লাছ আয়ন ৰিলিজ কৰিছে মানে ইয়াত হাইড্ৰজেন আছে হাইড্ৰজেন নাথাকিলে H প্লাছ কেনেকৈ দিয়ে
কিন্তু এইটো কথাও মনত ৰাখিব যে কম্পাউণ্ড এটাত হাইড্ৰজেন থাকিব পাৰে, থাকি পেলাই H+ আয়ন ৰিলিজ নকৰিব পাৰে। তাৰমানে যোনে ৰিলিজ কৰে সিয়ে এচিড। এনে এলকহল যদি মই দিওঁ ৱাটাৰত, হাইড্ৰজেন এলকহল আছে কিন্তু, অ'কে, কিন্তু সি নিদিব নোৱাৰে। এলকহল ভেৰিয়াছ টাইপছৰ আছে, প্ৰাইমেৰী এলকহল, ছেকেণ্ডেৰী এলকহল, টাৰ্চিয়াৰী এলকহল, কোৱাৰ্টাৰনেৰী এলকহল, এনেকৈ বহুত এলকহল আছে। মই এলকহলৰ টাইপছৰ ওপৰত নাযাওঁ এতিয়া আমি ডিটেইলছত। গতিকে এটা কথা মনত ৰাখিব যে যিকেইটা আমাৰ মানে হেৰি আছে, কিবা এটা ছাবষ্টেঞ্চ, ধৰি হাইড্ৰক্লৰিক এচিড লৈছোঁ বা ছালফিউৰিক এচিড লৈছোঁ, ৱাটাৰত দিয়াৰ লগে লগে সেই ছাবষ্টেঞ্চটো যদি কি কৰে, ৱাটাৰত H+ আয়ন ৰিলিজ কৰে, সেই ছাবষ্টেঞ্চটো আমাৰ কি হ'ব, এচিডিক নেচাৰৰ হ'ব। এতিয়া এলকহলতো হাইড্ৰজেন আছে, ৱাটাৰত দিয়াৰ লগে লগে H+ আয়ন ৰিলিজ নকৰে, মানে এলকহল এচিডিক নহয়। চিমিলাৰলি আমাৰ গ্লুক'জত হাইড্ৰজেন আছে, গ্লুক'জৰ ফৰ্মুলা কি, C6H12O6, তো তাতেও হাইড্ৰজেন আছে ডেফিনেটলি। তো বাট তাকো ৱাটাৰত দিয়াৰ লগে লগে সিও কি কৰিব নোৱাৰে, ৱাটাৰত H+ আয়ন ৰিলিজ কৰিব নোৱাৰে। দেন ডেফিনেটলি বাট সেই যিটো গ্লুক'জ আছে, সেই গ্লুক'জো কি নহয়, এচিডিক নেচাৰৰ নহয়। তো এটা কনচেপ্ট ক্লিয়াৰ হ'ল। এতিয়া আয়নেছৰ বেছিক কনচেপ্টত আহোঁ। বেছিক কনচেপ্টটোৰ কথাটো ক'লোৱেই মই, যে সেয়াকে ছেম চিটুৱেশ্যন আমি কি কৰিম, কণ্টেইনাৰ এটা ল'ম, লৈ পেলাই তাতে হিচাপে এজ ফৰ এক্সাম্পল ৱাটাৰ লৈছোঁ। ৱাটাৰ দি পেলাই আমি তাতে কি দিছোঁ, এজ ফৰ এক্সাম্পল কিবা এটা লিকুইড লৈছোঁ। আমি জানো এইটো ছডিয়াম হাইড্ৰক্সাইড, কিন্তু আমি কিবা এটা দিছোঁ আৰু কিবা দিওঁতে ৱাটাৰত যদি সেই গিভেন দিয়া ছাবষ্টেঞ্চটোৱে যদি কি কৰে, OH- আয়ন ৰিলিজ কৰে, তেতিয়াহ'লে এই দিয়া ছাবষ্টেঞ্চটো যে আমি ৱাটাৰত দিছোঁ, এই ছাবষ্টেঞ্চ আমাৰ কি নেচাৰ হ'ব, বেছিক নেচাৰ হ'ব। এজ ইট ছেড বাই হোম, ইট ইজ ছেড বাই আইৰেনিয়াছ। এনেকৈ ছডিয়াম হাইড্ৰক্সাইড ৱাটাৰত দিছোঁ, দিয়াৰ লগে লগে কি হ'ব, Na++OH-। ফিনিছ, গম পালে? চিমিলাৰলি এইটো হ'ব পাৰে পটাছিয়াম হাইড্ৰক্সাইড ৱাটাৰত দিছোঁ, K++OH-। এইটো হ'ল। তো এইবিলাক চাওকচোন, ছডিয়াম হাইড্ৰক্সাইডে হওক বা পটাছিয়াম হাইড্ৰক্সাইডে হওক, অ'কে, এইবিলাক ৱাটাৰত দিয়াৰ লগে লগে ইহঁতে কি কৰিছে, ৱাটাৰত OH- আয়ন ৰিলিজ কৰিছে। তো ৱাটাৰত OH- আয়ন ৰিলিজ কৰিছে মানে কি, ইহঁতবিলাক বেছিক নেচাৰৰ হয়। মানে কিবা এটা ছাবষ্টেঞ্চ ৱাটাৰত দিছোঁ, দিয়াৰ লগে লগে ছাবষ্টেঞ্চটো যদি H+ আয়ন ৰিলিজ কৰিছে, মানে দিয়া ছাবষ্টেঞ্চটো এচিডিক নেচাৰৰ হয়। চিমিলাৰলি কিবা এটা ছাবষ্টেঞ্চ ৱাটাৰত দিছোঁ, ছাবষ্টেঞ্চটো যদি ৱাটাৰত OH- আয়ন ৰিলিজ কৰিছে, মানে দিয়া ছাবষ্টেঞ্চটো আমাৰ কি নেচাৰৰ, বেছিক নেচাৰৰ। চিম্পল। তো এচিড বেছৰ এটা কনচেপ্ট ক্লিয়াৰ। সেইকাৰণে এটা কথা মনত ৰাখা যে এচিডবিলাকত মেইনলি হাইড্ৰজেন থাকেই, আৰু বেছবিলাকত মেইনলি OH থাকেই। কিন্তু এইটো কথা নহয় যে OH থকা চব কম্পাউণ্ড বেছ হ'ব, OH নাথাকিলেও বেছ হ'ব পাৰে। সেইটো কথা কৈ আছোঁ। এইটো গম পালে? ভেৰি গুড। এইটো আয়নেছৰ কি কনচেপ্ট। আৰু এটা কথা আছিল এচিড বেছৰ, আৰু এটা কথা ক'ব লগা আছিল মোৰ। এতিয়া যেনেকৈ এচিড বেছৰ মাজত এটা ডিফাৰেঞ্চিয়েশ্যন আছে, ডেট ইজ অল এচিডছ আৰ চলিবল ইন ৱাটাৰ। যিমানবিলাক এচিড আছে গোটেইবিলাক ৱাটাৰত চলিবল হয়, বাট ছাম বেছেছ আৰ চলিবল ইন ৱাটাৰ। চব বেছে ৱাটাৰত চলিবল নহয়, কিছুমান পাৰ্টিকুলাৰ বেছহে আছে যিবিলাক ৱাটাৰত চলিবল হয়। অ'কে, বেছেছ উইচ আৰ চলিবল ইন ৱাটাৰ আৰ কল্ড এজ এলকালি। যিকেইটা বেছ আমাৰ ৱাটাৰত চলিবল হয় সেইকেইটাক আমি কি বুলি কওঁ, এলকালি বুলি কওঁ। মানে চবেই এলকালি নহয়, ডেট ইজ অল বেছেছ আৰ নট এলকালিজ, বাট অল এলকালিজ আৰ বেছেছ। কাৰণ এলকালিবিলাক কি, যিকেইটা বেছ আমাৰ ৱাটাৰত চলিবল হয় সেইকেইটাই এলকালি। গতিকে এলকালিকেইটাৰ বেলেগ নাম না, নামকেইটাই বেলেগ একো নাই। বুজি পালেনে? যেনে আমাৰ ইণ্ডিয়ান এয়াৰফ'ৰ্চত কেইটামান পিপল আল্টিমেটলি কি হ'ল, মানে কেইটামান পিপলে চাকৰি পালে, এজ ফৰ এক্সাম্পল জব পালে, সেইকেইটা মানুহটো হয় এনেকুৱা। সেই সেনেকুৱা, বাট সেইকেইটা আল্টিমেটলি অলপ বেলেগ কেটেগৰীত গুচি যায় এনেকুৱা। তো বেছবিলাকো আল্টিমেটলি যিকেইটা বেছ ৱাটাৰত চলিবল হৈছে, হৈ পেলাই আল্টিমেটলি সিহঁত কি হ'ল, ৱাটাৰত চলিবল কৰাৰ লগে লগে সিহঁতবিলাক কি চলিবল হৈছে, মিক্স হৈ গৈছে। সিহঁতক ডিফাৰেঞ্চিয়েট কৰিব নোৱাৰি। বাট আইৰণ হাইড্ৰক্সাইড, ফেৰিক হাইড্ৰক্সাইড, এইবিলাকতো আমাৰ ৱাটাৰত দিলে গম পায়, আৰু ইহঁতবিলাক ৱাটাৰত চলিবলৈ নহয়। সেইকাৰণে ইহঁতবিলাক বেছ হ'ব পাৰে, বাট দে আৰ নট কনচিডাৰ্ড এজ এন এলকালি। মনত ৰাখিব এইটো কথা। ভেৰি গুড। এইটো হ'ল। তো আয়নেছৰ আমাৰ কনচেপ্ট ক্লিয়াৰ। অ'কে, এতিয়া আমাৰ আহিব ব্ৰনষ্টেড লৌৰী কনচেপ্ট। ব্ৰনষ্টেড লৌৰী কনচেপ্ট। ব্ৰনষ্টেড লৌৰী কনচেপ্টে কি কয়? ব্ৰনষ্টেড লৌৰী কনচেপ্টে এটা কথা কয়, ডেট ইজ একচুৱেলি ইয়াৰ যিটো কনচেপ্ট সেইটো কথা মনত ৰাখিব। ইয়াৰ কনচেপ্টটো আছে কিহৰ ওপৰত, প্ৰটনিক কনচেপ্টটো মনত ৰাখিব। ইট ইজ কল্ড প্ৰটনিক কনচেপ্ট। প্ৰটনিক কনচেপ্ট। প্ৰটনিক কনচেপ্ট। এতিয়া প্ৰটন কাক কয়? প্ৰটন কয় এটা H+ আয়নক। H+ আয়ন is also called as proton. H+ আয়নক প্ৰটন বুলি কয়। এতিয়া প্ৰটন বুলি কিয় কয় সেইটো জানিব লাগিব নহয়, বিকজ
এটা কথা মনত ৰাখিব, এক প্ৰটন বুলি কিয় দিছে? এতিয়া আমি অলৰেডি 9ত এটা কথা পাইছোঁ যে এটমক যেতিয়া আমি চাব ডিভাইড কৰোঁ, এটমক চাব ডিভাইড কৰিলে কি পায়? ইলেক্ট্ৰন, প্ৰটন আৰু নিউট্ৰন পায়। তো এতে যিটো প্ৰটন থাকে এটমৰ নিউক্লিয়াছত, ইলেক্ট্ৰনছ আৰ মুভিং এৰাউণ্ড দ্য নিউক্লিয়াছ অফ এন এটম, এণ্ড সিমিলাৰলি নিউট্ৰন ক'ত থাকে? নিউক্লিয়াছতে থাকে। দেট ইজ নিউট্ৰনছ এণ্ড প্ৰটনছ আৰ প্ৰেজেণ্ট এট দ্য নিউক্লিয়াছ অফ এন এটম, এণ্ড দেট ইজ ৱাই দে আৰ কল্ড এজ নিউক্লিয়নছ। তো নিউট্ৰন আৰু প্ৰটন দুইটা ক'ত থাকে? এটমৰ নিউক্লিয়াছত থাকে, সেইকাৰণে সিহঁতক কি কয়? নিউক্লিয়নছ বুলি কয়। তো H+ আয়নটোক আমি প্ৰটন বুলি কৈছোঁ। প্ৰটন বুলি কৈছোঁ কিয়? তাৰ মেইন ৰিজন এটা আছে। H+ আয়নক যদি আমি প্ৰটন বুলি কওঁ, একচুৱেলি কি থাকে? আমাৰ যিটো হাইড্ৰজেনে এনেকুৱা এলিমেণ্ট যাৰ নিউক্লিয়াছত কি নাই? নিউক্লিয়াছত প্ৰটন আছে, অ'কে, বাট নিউট্ৰন নাই তাৰ। নিউট্ৰনটো নাই, মানে হাইড্ৰজেনটো আমি যে কনচিডাৰ কৰোঁ, এটা নিউক্লিয়াছত নিউট্ৰন নাই তাৰ। হাইড্ৰজেনৰ এটা এটমিক নাম্বাৰ কি? 1, 9ত পাইছে এটমিক নাম্বাৰ মিনছ প্ৰটন নাম্বাৰ। এটমিক নাম্বাৰ 1, অ'কে, মিনছ প্ৰটন নাম্বাৰ 1, ইলেক্ট্ৰনিক কনফিগাৰেশ্যন 1 হ'ব। তো ইয়াৰ ইলেক্ট্ৰনিক প্ৰটন নাম্বাৰ ডেফিনেটলি 1, আৰু প্ৰটন এটা কথা গম পায় যে প্ৰটন নাম্বাৰ যদি 1 হয়, অ'কে, ইলেক্ট্ৰন নাম্বাৰ কি হ'ব? 1 হ'ব, এজ ইট ছেড বাই হোম? থমছন। এই কথা থমছনে কৈছে। চ' প্ৰটন নাম্বাৰ যিমান হ'ব, ইলেক্ট্ৰন নাম্বাৰ সিমানেই হ'ব। তো প্ৰটন নাম্বাৰ নিউক্লিয়াছত প্ৰটন কেইটা আছে? এটা আছে। তো ডেফিনেটলি বাহিৰত ইলেক্ট্ৰন কেইটা মুভিং কৰি আছে? এটাই আছে। এতিয়া এই ইলেক্ট্ৰনটো যেতিয়া গুচি যাব, এই যেতিয়া হাইড্ৰজেনে এই আউটাৰ মোষ্ট ইলেক্ট্ৰনটো যেতিয়া ৰিলিজ কৰিব, ৰিলিজ কৰাৰ লগে লগে এই চেলটোত ইলেক্ট্ৰন থাকিব নেকি? নাথাকে, ই গুচি যাব। তেতিয়া এটা কথা আছিল, এটা প্ৰটনৰ চাৰ্জ হ'ল +1, এতিয়া এটা নিউক্লিয়াছত এটা প্ৰটন আছে +1। যেতিয়া ইলেক্ট্ৰন এটা আছিল চাৰাউণ্ডিঙত, ইলেক্ট্ৰন থাকিলে এটা ইলেক্ট্ৰনৰ চাৰ্জ হৈছে -1, তেতিয়া +1 আৰু -1 থাকি পেলাই টোটেল চাৰ্জটো আমাৰ কি হৈছিল? 0 হৈ আছিল। সেইকাৰণে হাইড্ৰজেনটোক ডাইৰেক্ট লিখিছোঁ আমি হাইড্ৰজেন, এই ডাইৰেক্ট চিম্বলিকেলি H বুলি লিখিছোঁ, ৰাইট। বাট নিউক্লিয়াছৰ পৰা ইলেক্ট্ৰনটো যেতিয়া জাম্প কৰি ওলাই যাব, তেতিয়া ইয়াৰ ভেলেন্স চেলত ইলেক্ট্ৰন থাকিব নেকি? নাথাকে। নাথাকিলে এই ইলেক্ট্ৰন থাকিব নেকি? ইলেক্ট্ৰন চাৰ্জটো নোহোৱা হৈ যাব। তেতিয়া অট'মেটিকেলি কি হ'ব? টোটেল হাইড্ৰজেনৰ চাৰ্জ কি হ'ব? প্লাছ হ'ব। তেতিয়া হাইড্ৰজেন অনলি বাঁচব কি? প্ৰটনটোৱে বাঁচব। আৰু হাইড্ৰজেন যেতিয়া অনলি প্ৰটনটো থাকিব, দেন ডেফিনেটলি বাট। সেইকাৰণে হাইড্ৰজেন H+ আয়নক কি বুলি কয়? প্ৰটন বুলি কয়। মনত থাকিব এতিয়া? যেতিয়া এই ইলেক্ট্ৰনটো নাথাকিব, কিন্তু নিউক্লিয়াছত অনলি প্ৰটনটোৱে থাকিব। প্ৰটন থাকিলে এতিয়া হাইড্ৰজেনৰ কি হ'ব? চাৰ্জটো +1, H+, কাৰণ এটা প্ৰটনৰ চাৰ্জ কি থাকিব? +1, ৰাইট? অ'কে। তো ইয়াৰ কনচেপ্টটো হৈছে কিহৰ ওপৰত? H+ আয়নৰ ওপৰত, ৰাইট? তো এটা কথা আছে কি, তো ব্ৰনষ্টেড লৰে কি কয় যে কিবা এটা ছাবষ্টেঞ্চে যদি H+ আয়ন ৰিলিজ কৰিব পাৰে, তে সেই ছাবষ্টেঞ্চটো আমাৰ কি হ'ব? এচিডিক নেচাৰৰ হ'ব। এতিয়া এই প্ৰটন ৰিলিজৰ ওপৰত কৈছে, ডেট ইজ হোৱাট? ৰিলিজ অফ প্ৰটন, অ'কে, এইটো কি হ'ব? এচিডিক ইন নেচাৰ। এইটো কথা মনত ৰাখো দেই, বুজি পাইছে? ৰিলিজ অফ প্ৰটন, এচিডিক ইন নেচাৰ, অ'কে। একচেপ্টেঞ্চ অফ প্ৰটন, কি হ'ব? বেচিক ইন নেচাৰ, তো এটা কিবা এটা ছাবষ্টেঞ্চে যদি আমাৰ কি হৈছে? প্ৰটন ৰিলিজ কৰিছে, তো সেই ছাবষ্টেঞ্চটো আমাৰ এচিডিক নেচাৰৰ হ'ব। আৰু কিবা এটা ছাবষ্টেঞ্চে যদি আমাৰ কি হৈছে? প্ৰটন একচেপ্ট কৰিছে, তেতিয়াহ'লে ছাবষ্টেঞ্চটো আমাৰ কি নেচাৰ হ'ব? বেচিক নেচাৰৰ হ'ব। এটা চিম্পল কথা এটা কওঁ। চিম্পল কথাটো হৈছে কি, যে এজ ফৰ এক্সাম্পল ৱাটাৰ, আমিতো আগতে পাই আছোঁ যে ৱাটাৰৰ কি হয়? ৱাটাৰে নিজেও ডিছ'চিয়েট হ'ব পাৰে। ৱাটাৰ ইট চেল্ফ গেট ডিছ'চিয়েট ইনটু H+ আয়ন প্লাছ OH- আয়ন, ৰাইট? ৱাটাৰটো নিজেই H+ আয়ন এণ্ড OH- আয়নলৈকে ডিছ'চিয়েট হ'ব পাৰে। যিহেতু পাৰে, তো ডেফিনেটলি কি হ'ব? ব্ৰনষ্টেড লৰে কি কৈছে? ব্ৰনষ্টেড লৰে দুটা মানুহ নাম দেই ইয়াত, দুটা পিপল হয়, দুটা একেলগে কৈছে। চ' ৱাটাৰটো কি হৈছে? ৱাটাৰ ইট চেল্ফ গেট ডিছ'চিয়েট ইনটু H+ আয়ন এণ্ড OH- আয়ন, এণ্ড দেটছ ৱাই ৱাটাৰ ইজ হোৱাট? কাৰণ এটা কৈছে না, ৰিলিজ অফ প্ৰটন এচিডিক ইন নেচাৰ, মানে ৱাটাৰ এটা এচিড হৈ আছে, ৰাইট? অ'কে। এতিয়া এনেকুৱাও হ'ব পাৰে যে যিটো ৱাটাৰ আছে, সেই ৱাটাৰটো H+ আয়ন একচেপ্ট কৰিব পাৰে। আকৌ ইণ্টাৰেষ্টিং এইটোৱেই যে ৱাটাৰটো কি কৰিব পাৰে? H+ আয়ন একচেপ্ট কৰি পেলাই এগেইন হাইড্ৰনিয়াম আয়ন প্ৰডিউচ কৰিব পাৰে, H3O+, হাইড্ৰনিয়াম আয়ন। ৱাটাৰটো কি কৰিব পাৰে? H+ আয়নটো একচেপ্ট কৰি পেলাই এগেইন কি কৰিব পাৰে? হাইড্ৰনিয়াম আয়ন প্ৰডিউচ কৰিব পাৰে। তো বুজি পালে এনে কথা? তো এতিয়া কি কৈছে? যে ৰিলিজ কৰিলে এচিড, একচেপ্ট কৰিলে ই বেছ, মানে ৱাটাৰ এটা কি? বেছ। ৱাটাৰটো এটা বেচিক নেচাৰৰ হয়, গম পালে? তো এচিড কি বস্তু, বেছ কি বস্তু, গম পালে এইটো কথা? ভেৰি গুড। এতিয়া সেইকাৰণে চাওঁ,
আগতে কৈছোঁ গম পাওঁ যে ৱাটাৰ ইজ একচুৱেলি কনচিডাৰ্ড এজ এ ইউনিভাৰ্চেল চলভেণ্ট। তে আগত আনচাৰটো কি আছিল that maximum substances present in the world are generally soluble in water and that's why water is generally considered as a universal solvent, but that totally wrong, that is totally wrong. Actually কি হয় জানানে, ৱাটাৰটো এটা কি হয় ইউনিভাৰ্চেল চলভেণ্ট সেইকাৰণে নহয়। ৱাটাৰটো কি হয় জানা, একচুৱেলি আমাৰ এনভাইৰমেণ্টত মেক্সিমাম বস্তু যি আছে হয় সি এচিডিক নেচাৰৰ হয় নহয় বেচিক নেচাৰৰ হয়। এতিয়া ৱাটাৰৰ ডুৱেল কোৱালিটি আছে, ৱাটাৰটো এচিডো ৱাটাৰে এচিডিক বিহেভিয়াৰো দেখাব পাৰে, ৱাটাৰে বেচিক বিহেভিয়াৰো দেখাব পাৰে। আৰু সেইকাৰণে কি হয় জানানে, এতিয়া কিবা এটা আমি কণ্টেইনাৰ এটা লৈছোঁ, লৈ পেলাই চাবচোন এটা কণ্টেইনাৰ লৈছোঁ, অ'কে, তাতে আমি কি লৈছোঁ ৱাটাৰ লৈছোঁ, কিবা এটা ছাবষ্টেঞ্চ এড কৰিছোঁ, চাপ'জ চুগাৰ কিবা কিবি এড কৰিছোঁ আৰু বা কিবা এড কৰি কিবা এটা ছাবষ্টেঞ্চ এড কৰিছোঁ, এড কৰি দিয়াৰ লগে লগে কি হয়, তো সেই ছাবষ্টেঞ্চ ধুনীয়াকৈ ৱাটাৰত চলিব লৈ গৈছে। ইট মিনছ হোৱাট, এতিয়া ৱাটাৰ চাপ'জ ৱাটাৰটো যদি এচিডিক মিডিয়ামত আছিল, অ'কে, তে ডেফিনেটলি সি যদি চলিব লৈছে ইট মিনছ হোৱাট, গিভেন ছাবষ্টেঞ্চটো আমাৰ কি বেচিক মিডিয়ামৰ হয়। মনত ৰাখোঁ এইটো কথা। তাৰমানে ৱাটাৰে তাৰ বিহেভিয়াৰটো চেঞ্জ কৰিব পাৰে। এনভাইৰমেণ্টত চাপ'জ মনত ৰাখোঁ, এনভাইৰমেণ্টত দুটা ডিফাৰেণ্ট কাইণ্ড অফ ছাবষ্টেঞ্চ আছে, হয় এনভাইৰমেণ্টত থকা ছাবষ্টেঞ্চটো এচিড নেচাৰৰ হ'ব নহয় বেচিক নেচাৰৰ হ'ব। এতিয়া যদি আমি এচিড দিওঁ তো ৱাটাৰে বেছ বিহেভ কৰিব, বেছ দিলে ৱাটাৰে এচিড বিহেভ কৰিব। সেইকাৰণে কি হয় আমাৰ এনভাইৰমেণ্টত মেক্সিমাম ছাবষ্টেঞ্চে কি হয় ৱাটাৰত ডিজল্ভ হয়, ৱাটাৰত কি হয় চলিব লয়, বুজি পালে? সেইকাৰণে আমাৰ ৱাটাৰটো ইউনিভাৰ্চেল চলভেণ্ট হয়। তো এইটো নহয় যে এনভাইৰমেণ্টত মেক্সিমাম ছাবষ্টেঞ্চে আছে সেইকাৰণে ৱাটাৰত চলিব লয়, সেইকাৰণে ৱাটাৰটো ইউনিভাৰ্চেল চলভেণ্ট হয়। ডেটছ ৰং টোটেলি। তো বুজি পালে এইখিনি কথা? ভেৰি গুড, এইটো আমাৰ গ'ল। তো ব্ৰনষ্টেড লৰিক প্ৰটনিক কনচেপ্ট বুজি পালে? এইবাৰ কি লিভিছ ইলেক্ট্ৰনিক কনচেপ্ট, লিভিছ ইলেক্ট্ৰনিক কনচেপ্ট। লিভিছ ইলেক্ট্ৰনিক কনচেপ্টে কি কয়, ইয়াৰ কথাটো হৈছে ইলেক্ট্ৰনৰ ওপৰত, সেইকাৰণে নামটো দিছে ইলেক্ট্ৰনিক কনচেপ্ট। ব্ৰনষ্টেড লৰিৰ প্ৰটনিক কনচেপ্ট আছিল, এই লিভিছৰ ইলেক্ট্ৰনিক কনচেপ্ট আছে। লিভিছ মানুহৰ নাম দে এটা, নেম অফ পাৰ্চন। চ' ইয়াত চা লিভিছ ইলেক্ট্ৰনিক কনচেপ্ট, লিভিছ ইলেক্ট্ৰনিক কনচেপ্টত কি হয়, ই আকৌ কি কৈছে যে কিবা এটা ছাবষ্টেঞ্চ যদি কিবা এটা কম্পাউণ্ড হওক ছাবষ্টেঞ্চ হওক যদি ইলেক্ট্ৰন ৰিলিজ কৰিছে, ইলেক্ট্ৰন যদি ৰিলিজ কৰে তে ছাবষ্টেঞ্চটো আমাৰ কি হ'ব বেচিক নেচাৰৰ হ'ব। দেট ইজ ৰিলিজ অফ ইলেক্ট্ৰন, বেচিক ইন নেচাৰ, এইটো মনত ৰাখোঁ, বেচিক ইন নেচাৰ। এজ ফৰ এক্সাম্পল মেটেলছ আৰ বেচিক ইন নেচাৰ, মেটেলবিলাকতো বেচিক নেচাৰৰ হয়। কিয় বেচিক নেচাৰ হয়? বিকজ টু গেট অক্টেট কণ্ডিশ্যন মেটেল মাষ্ট হেভ টু লুজ ইটছ ভেলেন্স ইলেক্ট্ৰন। মেটেল এটাই যদি অক্টেট কণ্ডিশ্যন পাব লাগে তো মেটেল এটাই কি কৰিব লাগে, মেইনলি তাৰ ভেলেন্স ইলেক্ট্ৰন এটা লুজ কৰিব লাগে। সেইকাৰণে মেটেলবিলাক আমাৰ কি নেচাৰৰ হয়, বেচিক নেচাৰৰ হয়। অ'কে, তো সেইকাৰণে কৈছে ৰিলিজ অফ ইলেক্ট্ৰন বেচিক ইন নেচাৰ। তাৰমানে এতিয়া মেটেলবিলাক বেচিক নেচাৰৰ হয় কিয়? বিকজ টু গেট অক্টেট কণ্ডিশ্যন মেটেল মাষ্ট হেভ টু ৰিলিজ ইটছ ভেলেন্স ইলেক্ট্ৰন এণ্ড ডেটছ ৱাই মেটেলছ আৰ বেচিক ইন নেচাৰ। বুজি পালে? এতিয়া মেটেলবিলাক বেচিক নেচাৰৰ হয়, এতিয়া বুজি পালে নে? মেটেল, অ'কে, ফৰ এক্সাম্পল মেটেলছ আৰ বেচিক ইন নেচাৰ। অ'কে, এটা কি পইণ্ট পালে কি মেটেলছ আৰ বেচিক ইন নেচাৰ হ'ল, মেটেলবিলাক বেচিক নেচাৰৰ হয়। এতিয়া এটা কথা মনত ৰাখিব, এই যে মানুহজনে কয় উলৰ লগত বগৰী পৰা যায়, যে এটা বেয়া মানুহৰ লগত যদি আপুনি থাকে তেতিয়া আপোনাকো বেলেগেও 10টা মানুহ বেয়া বুলি ক'ব। এইটো সেই একেই কথা যে মেটেলটো যিহেতু বেচিক নেচাৰৰ হয় তো তাৰ লগত যদি কিবা থাকে সিও আকৌ বেচিক নেচাৰৰে হয়। কেনেকুৱা? মেটেলছ আৰ বেচিক ইন নেচাৰ চ' দেয়াৰ অক্সাইডছ আৰ অলছ' বেচিক ইন নেচাৰ। সেইকাৰণে মনত ৰাখোঁ, অ'কে, মেটেল অক্সাইডছ আৰ অলছ' what? Basic in nature. মেটেল অক্সাইডবিলাক আমাৰ কি নেচাৰৰ হয়? বেচিক নেচাৰৰে হয়। এইখিনি কথা গম পালে? মেটেল অক্সাইডছ আৰ অলছ' বেচিক ইন নেচাৰ। হ'ল এইটো কথা? অ'কে, এতিয়া সেইকাৰণে চাওঁ, এতিয়া চাওঁচোন, এতিয়া কেলছিয়াম অক্সাইড চাওঁ, কেলছিয়াম অক্সাইড, ছ'ডিয়াম অক্সাইড, পটাছিয়াম অক্সাইড, এইবিলাকত চব ক'ৰবাত আপুনি OH দেখা পাইছে নেকি? এইবিলাকতো চব বেচিক নেচাৰৰে হয়। এইটো কথা নক'ব যে OH থাকিলে বেছ হয়, OH নাথাকিলেও বেছ হ'ব পাৰে। যেনে কেলছিয়াম মেটেল হয়, তো কেলছিয়াম বেচিক নেচাৰ, ছ'ডিয়াম বেচিক নেচাৰ, ছ'ডিয়াম মেটেল হয়, পটাছিয়াম মেটেল হয়, বেচিক নেচাৰ। এইটো এতিয়া বুজি পালে এইকেইটা? তো সেইকাৰণে ইহঁতৰ অক্সাইডবিলাক আমাৰ কি নেচাৰৰ হয়? বেচিক নেচাৰৰ হয়। সেইকাৰণে ইহঁতৰ অক্সাইডবিলাকো কি নেচাৰ? বেচিক নেচাৰৰ হয়। তো গম পালে এইটো কথা? এইবিলাক চব বেচিক নেচাৰ। এইটো কাৰ কথা? এইটো RNSৰ কথা। এইটো
সৰি আৰ্নেষ্ট নহয়, লিউইছৰ কথাটো, লিউইছ ইলেক্ট্ৰনিক কনচেপ্ট এইটো হ'ল। এইটো ভেৰি গুড। এইবাৰ কি যে ৰিলিজ অফ ইলেক্ট্ৰন যদি বেছিক নেচাৰ হয় তে ডেফিনেটলি একচেপ্টেঞ্চ অফ ইলেক্ট্ৰনছ কিমান কি হ'ব? acceptance of electron, that is what? Acidic in nature. Acidic in nature. আৰু তাতে কি হ'ব এটা কথা মনত ৰাখোঁ যে নন মেটেলবিলাকৰ ভিতৰত মেইনলি কি হয়, অ'কে, টু গেট অক্টেট কণ্ডিশ্যন নন মেটেল মাষ্ট হেভ টু একচেপ্ট 1, 2 or 3 ভেলেন্স ইলেক্ট্ৰনছ ৰিলিজ বাই, অ'কে, ডেট উইল বি ৰিলিজ ফ্ৰম মেটেলছ। মানে মেটেলে যিটো ইলেক্ট্ৰনছ লুজ কৰে সেই লুজ কৰা ইলেক্ট্ৰনকেইটা কোনে একচেপ্ট কৰে? নন মেটেলে একচেপ্ট কৰে, ৰাইট? বুজি পালে এইটো কথা? চ' মেটেলে যিকেইটা ইলেক্ট্ৰন লুজ কৰিব সেই লুজ কৰা ইলেক্ট্ৰন একচেপ্ট কোনে কৰে? নন মেটেলে কৰে। তো ডেট ইজ টু গেট অক্টেট কণ্ডিশ্যন নন মেটেল মাষ্ট হেভ টু what accept 1, 2 or 3 valence electron that will be released by whom? Metals, right? Okay, তো গম পালে সেইকাৰণে কি হয় যে নন মেটেলবিলাকে যিহেতু আমি কি কৰে ইলেক্ট্ৰনবিলাক একচেপ্ট কৰে, সেইকাৰণে নন মেটেলবিলাক আমাৰ কি নেচাৰৰ হয়? নন মেটেলছ আৰ what? এচিডিক ইন নেচাৰ, এচিডিক ইন নেচাৰ। অ'কে, আৰু নন মেটেলবিলাক যদি এচিডিক নেচাৰৰ হয় চ' সিহঁতৰ অক্সাইডবিলাক কি নেচাৰৰ হ'ব? এতিয়া এচিডিক নেচাৰৰ হ'ব। সেইকাৰণে নন মেটেলছ আৰ এচিডিক ইন নেচাৰ। চ' নন মেটেল অক্সাইডছ, নন মেটেলিক oxides are also acidic in nature. সেইকাৰণে নন মেটেল, বুজি পালে? তো কোনবিলাক নন মেটেলিক অক্সাইড? যে আমাৰ কাৰ্বন কি মেটেল? নন মেটেল, নন মেটেল। সেইকাৰণে কাৰ্বন ডাই অক্সাইডটো আমাৰ কি? নন মেটেলিক অক্সাইড, মানে কি? এচিডিক অক্সাইড। ছালফাৰ নন মেটেল, ছালফাৰৰ অক্সাইডটো কি? নন মেটেলিক অক্সাইড, মানে এচিডিক অক্সাইড। মানে ছালফাৰ ডাই অক্সাইডটো এটা এচিডিক অক্সাইড। চিমিলাৰলি আমাৰ নাইট্ৰজেন ডাই অক্সাইড, নন মেটেলিক অক্সাইড, এচিডিক অক্সাইড। তো বুজি পালে এইখিনি কথা? এইবিলাক চব এচিডিক অক্সাইড হ'ল এতিয়া। অ'কে, ভেৰি গুড। তো লিউইছ ইলেক্ট্ৰনিক কনচেপ্ট আমাৰ ক্লিয়াৰ হ'ল। এতিয়া এটা কথা মনত ৰাখোঁ, মেটেলবিলাক মই অলৰেডি ক'লোঁ, মেটেলবিলাক কি নেচাৰৰ হয়? বেছিক নেচাৰৰ হয়। কাৰ কনচেপ্ট মতে? লিউইছৰ ইলেক্ট্ৰনিক কনচেপ্ট মতে। এতিয়া মেটেলবিলাক যদি বেছিক নেচাৰৰ হয়, মেটেলবিলাক যদি বেছিক নেচাৰৰ হয় তো তাৰ অক্সাইডো কি নেচাৰৰ হ'ব? বেছিক নেচাৰৰে হ'ব। আৰু বেছিক নেচাৰৰ অক্সাইড এটা ৱাটাৰত দিয়াৰ লগে কি হয় জানা? সিহঁতে কি প্ৰডিউচ কৰে? বেছ প্ৰডিউচ কৰে, বেছ প্ৰডিউচ কৰে। That means whenever basic oxide is treated with water, they generally produces what? They generally produce what? A base. Basic oxide to water দিয়াৰ লগে লগে base produce হয়। Similarly, sodium oxide ক'ত দিছে? waterত দিছে, waterত দিয়াৰ লগে লগে কি হ'ব? sodium hydroxide হ'ব। এইবিলাক চব আমাৰ কি? বেছ। তো বেছিক অক্সাইড এটাই বেছ প্ৰডিউচ কৰে। এইটো বেছিক অক্সাইড, এইটো কি? বেছ। বুজি পালে? এনেকৈ ছালফাৰ ডাই অক্সাইড লৈছোঁ। ছালফাৰ ডাই অক্সাইড কি? ছালফাৰ নন মেটেল। চ' সি কি নেচাৰৰ? এচিডিক নেচাৰৰ হয়। তো তাৰ অক্সাইড কি নেচাৰৰ? এচিডিক নেচাৰৰ। সেই অক্সাইডো এচিডিক নেচাৰৰ হ'ল। এতিয়া এচিডিক নেচাৰৰ অক্সাইড এটা ৱাটাৰত দিছা, সি কি হ'ব? H2SO3, সালফিউৰিক এচিড। এচিড ফৰ্ম করছে। ইন সাম সিচুয়েশন when the concentration of carbon dioxide is more, then it will produce sulfuric acid, H2SO4. It will similarly in carbon dioxide, whenever it is treated with water, it will react. Okay, it will produce what? Carbonic acid, H2CO3. তো বুঝি পালে এটা? ওকে, এনেকৈ আমাৰ কি হয়? নাইট্ৰজেন ডাইঅক্সাইড ৱাটাৰত লৈ যাওঁ আমি, ৱাটাৰৰ লগত ৰিয়েক্ট কৰিব, নাইট্ৰিক এচিড, HNO3, লাইক দেট। তো এচিড বেছৰ কথাটো বুজি পালে এতিয়া? কেনেকৈ কোনবিলাক কেনেকৈ কি আহি আছে? ভেৰি গুড। কিন্তু হৈছে আমাৰ ক্লিয়াৰখিনি? অ'কে, আপোনালোকক যদি কিবা লাগে তো ভিডিঅ'টো পজ কৰি পেলাই কি লাগে আপোনালোকে লিখি ল'ব। অ'কে, এতিয়া চাব, এতিয়া আৰু এটা কথা মনত ৰাখক যে এচিড বেছৰ এইখিনি কনচেপ্ট আমাৰ এটা আছিল আৰএনএছ কনচেপ্ট, এটা আছিল ব্ৰনষ্টেড লৌৰী প্ৰটনিক কনচেপ্ট, আৰু এটা আছে আমাৰ কি? লিউইছ ইলেক্ট্ৰনিক কনচেপ্ট। এটা হ'ল। এইবাৰ আৰু এটা আছিল আমাৰ, এটা কথা চাওক, মোৰ বুকখনত আছে কিবা এটা, হাউ ডু এচিডছ এণ্ড বেছেছ ৰিয়েক্ট উইথ মেটেলছ। এতিয়া এচিড বা বেছে মেটেলৰ লগত কেনেকৈ ৰিয়েক্ট কৰে? ফাৰ্ষ্টতে আমি চাওঁ কি হাউ ডু মেটেল ৰিয়েক্ট উইথ এচিড। হাউ ডু মেটেল ৰিয়েক্ট উইথ এচিড। এতিয়া হাউ ডু মেটেল ৰিয়েক্ট উইথ এচিড এই কথাটো জনাৰ আগতে তোমালোকে আৰু এটা কথা জানিব লাগিব, ডেট ইজ মেটেল ৰিয়েক্টিভিটি ছিৰিজ। মেটেল ৰিয়েক্টিভিটি ছিৰিজ। মেটেল ৰিয়েক্টিভিটি ছিৰিজ। মেটেল ৰিয়েক্টিভিটি ছিৰিজ জানিব লাগিব। মেটেল ৰিয়েক্টিভিটি ছিৰিজ কি? মেটেল ৰিয়েক্টিভিটি ছিৰিজত কি হয় যে আমাৰ যিখন পিৰিয়ডিক টেবল আছে, যিখন মডাৰ্ণ পিৰিয়ডিক টেবলখন আছে, মানে মজেলি বনাইছে। অ'কে, এই যিখন মডাৰ্ণ পিৰিয়ডিক টেবল হয়, এই মডাৰ্ণ পিৰিয়ডিক টেবলখনত
অ'কে 91টা এলিমেণ্টছে আমাৰ মেটেল হয় অ'কে তো এটা আৰু বাকী কেইটামান আমাৰ মেটেলইড আছে মেটেলকেইটা হ'ল আমাৰ কি বৰন চিলিকন জাৰ্মেনিয়াম আৰ্ছেনিক এণ্টিমনি টেলুৰিয়াম পলনিয়াম বৰন চিলিকন জাৰ্মেনিয়াম আৰ্ছেনিক এণ্টিমনি টেলুৰিয়াম পলনিয়াম এই 7টা আমাৰ কি আছে আমাৰ মেটেলইড আছে মেটেলইড মানে যিকেইটা মেটেল এণ্ড নন মেটেল দুয়োটাৰে বিহেভিয়াৰ শ্ব' কৰে সেইকেইটা আছে আমাৰ মেটেলইড আৰু বাকী যিকেইটা ৰিমেইনিং থাকিব সেইকেইটা আমাৰ কি এইবিলাক নন মেটেলৰ কেটেগৰীত পৰে তো গম পাই মানে মেক্সিমাম এলিমেণ্টে আমাৰ কি মেটেলেই হয় চ' মেটেলটো আমি বুজি পালোঁ ন এতিয়া কথাটো হ'ল কি এই যিকেইটা মেটেল আমি ক'লোঁ 91টা মেটেল এটা গোটেইকেইটা বুকত আপোনালোকক দিয়া নাই বুকত যিকেইটা মেনশ্যন কৰিছে সেইকেইটা অনলি যিকেইটা ইজিলি এভেইলেবল বা ৰিয়েক্টিভিটি যিকেইটা ৰিয়েকশ্যন আল্টিমেটলি এইটো লেভেলত বুজি পায় সেইকেইটা নিদিয়ে সেইকেইটা এনে দিছে বাকীবিলাক দিয়া নাই বাকীবিলাক ৰিয়েকশ্যন আপোনালোকে ওপৰত পাব তো চব দিয়া নাই ইয়াতে এতিয়া যিকেইটা মেটেল দিছে মই সেইকেইটা কথা ক'ম আৰু একচুৱেলি কি হৈছে আপোনালোকে নাভাবো যে মানে চব ৰিয়েক্টিভিটি চিৰিজত যিকেইটা মই যিকেইটা একেবাৰে ওপৰত লিখিম সেইটোৱে আল্টিমেটলি ৱৰ্ল্ডৰ মষ্ট ৰিয়েক্টিভ মেটেল সি নহয় সেইটো কথা নহয় চ' এতিয়া একচুৱেলি কি হয় মেটেল ৰিয়েক্টিভিটি চিৰিজত যে এটা মেটেলে কিমান মেক্সিমাম বেলেগ বেলেগ এলিমেণ্টৰ লগত কি কৰিব পাৰে ৰিয়েক্ট কৰিব পাৰে সেইটো হৈছে তাৰ ৰিয়েক্টিভিটি এনেকুৱা চ' যিমানে বেছি ৰিয়েক্ট যেনে আমাৰ মিয়া মানুহবিলাকে এনেকুৱা তো বহুত বিয়া কৰাই না এনেকুৱা তো এটা একচুৱেলি মোৰ এক্সাম্পলটো এনেকুৱা দেই আপোনালোকে বেয়া নাপাব এনেকুৱা তো কি হয় যে যিমানে বেছি বিয়া পাতিব পাৰিছে মানে ৰিয়েক্টিভিটি বেছি আছে এতিয়া কোনোবা বড়ো লাগিটা আছে আমাৰ সিহঁতে বিয়া পাতিব পৰা নাই এনেকুৱা তো সিহঁতৰ ৰিয়েক্টিভিটি কম সেনেকৈ ভাবি লওক কথাটো তো এইটো সেয়াকৈ তো ৰিয়েক্টিভিটি যে মেটেল এটা কি যে এটা পাৰ্টিকুলাৰ মেটেলে কি হয় যে যদি মেক্সিমাম এলিমেণ্টৰ লগতে কম্পাউণ্ড ফৰ্ম কৰিব পাৰিছে মানে তেতিয়াহ'লে কি হ'ব সেই এলিমেণ্টৰ ৰিয়েক্টিভিটি বেছি হ'ব আৰু যদি কি হয় এটা পাৰ্টিকুলাৰ এলিমেণ্টে এটা পাৰ্টিকুলাৰ মেটেলে যদি লেছ এমাউণ্ট অফ এলিমেণ্টৰ লগত ৰিয়েক্ট কৰিছে বা কৰাই নাই সেইবিলাকৰ ৰিয়েক্টিভিটি গ্ৰেজুৱেলি ডিক্ৰিজ হৈ যাব এতিয়া যিহেতু মেটেলৰ কথা কৈ আছোঁ গতিকে আমি ৰিয়েক্টিভিটি মেটেলৰে চাম বেলেগ নাচাওঁ অ'কে তো আমি ইয়াত এই ৰিয়েক্টিভিটি চিৰিজখন একচুৱেলি ৰিয়েকশ্যনৰ ওপৰত বেছ কৰি পেলাই বনাইছে অক্সিজেনৰ লগত ৰিয়েক্ট কৰাইছে ৱাটাৰৰ লগত ৰিয়েক্ট কৰি পেলাই বনাইছে প্লাছ আমাৰ এচিডৰ লগত ৰিয়েক্ট কৰাইছে তো এই ৰিয়েকশ্যনবিলাকৰ পিছতহে আমি ৰিয়েক্টিভিটি চিৰিজখন পাইছোঁ এনে নহয় কিন্তু আমি যদি এতিয়া সেইখনক যদি আগতে মনত ৰাখোঁ তেতিয়া কি হ'ব এনেকুৱা যে আমি যদি আজি কিবা এটা ভুল কৰোঁ কৰি পেলাই সেই ভুলৰ পৰা বহুত কথা শিকোঁ ন' ডাউট পিছত আমি টাইম মানে কিন্তু আৰু এটা প্ৰব্লেম হৈ যায় আমাৰ টাইমটো যাই থাকে নহয় কিন্তু ফিউচাৰত আমি যদি ফিউচাৰটো আগতে দেখা পাওঁ আমাৰ ভাল হৈছে নে বেয়া হৈছে আমি যদি আগতে দেখা পাওঁ তেতিয়াহ'লে সেইবিলাকৰ পৰা আমি যদি মানে আমি নিজক নিজে বচাব লাগে তেতিয়াহ'লে আমি কি কৰিব লাগিব আমি নিজৰ প্ৰেজেণ্টটো ঠিক কৰি ল'ম কথাটো হয়নে নহয় সেনেকুৱা তো মানে যিহেতু সেইবিলাক ৰিয়েকশ্যনৰ পৰাহে আমি ৰিয়েক্টিভিটি চিৰিজখন আমি ক'ৰ পৰা পাওঁ আমি এই ৰিয়েকশ্যনছবিলাকৰ পৰাই পাওঁ গতিকে আমি কি কৰোঁ আমি ফিউচাৰটো আগে জানি লওঁ একচুৱেলি ৰিয়েক্টিভিটিটো কাৰ কেনেকুৱা তেতিয়া আমি পিছত গম পাম ৰিয়েকশ্যন কৰাৰ টাইমত আমি ৰিয়েকশ্যনবিলাক আমাৰ ইজিলি মনত থাকিব আমাৰ আমি কাৰ লগত কেনেকৈ কি ৰিয়েক্ট কৰি আছোঁ কি কৰা নাই সেইটো ইজিলি মনত থাকিব আমাৰ তো মেটেল ৰিয়েক্টিভিটি চিৰিজত অ'কে একদম ষ্টাৰ্টিঙত আছে আমাৰ কি পটাছিয়াম ছ'ডিয়াম কেলছিয়াম মেগনেছিয়াম এলুমিনিয়াম জিংক আইৰণ লেড তাৰপিছত হাইড্ৰজেন মোৰ ইয়াতে নধৰে সেইকাৰণে মই ইয়াত লিখিছোঁ হাইড্ৰজেন কপাৰ মাৰ্কিউৰি চিলভাৰ গোল্ড প্লেটিনাম তো ৰিয়েক্টিভিটি ডিক্ৰিজেছ ডাউন দ্য গ্ৰুপ ফ্ৰম টপ টু বটম মানে এইকেইটা একচুৱেলি তলত লিখিব আপোনালোকে পুৰা চিৰিয়েল লিখিব মোৰ ইয়াত নহয় সেইকাৰণে মই ইয়াত লিখিছোঁ এনেকৈ তো পটাছিয়াম ছ'ডিয়াম কেলছিয়াম মেগনেছিয়াম এলুমিনিয়াম জিংক আইৰণ লেড হাইড্ৰজেন কপাৰ মাৰ্কিউৰি চিলভাৰ গোল্ড প্লেটিনাম তো টপ টু বটম এনেকৈ ৰিয়েক্টিভিটি আপোনালোকৰ কি হৈছে ডিক্ৰিজ হৈ গৈছে চ' ইয়াত আপোনালোকে এটা কথা মনত ৰাখিব যে যিটো পটাছিয়াম আছে ছ'ডিয়াম কেলছিয়াম এইটো নাভাবিব যে পটাছিয়াম একেবাৰে টপত আছে সেইকাৰণে ৰিয়েক্টিভিটি চিৰিজত ৱৰ্ল্ডত চব আল্টিমেটলি কি হয় হায়েষ্ট ৰিয়েক্টিভ এলিমেণ্ট হয় নহয় ৱৰ্ল্ডৰ যিটো হায়েষ্ট ৰিয়েক্টিভ এলিমেণ্ট হয় সি হয় ফ্ৰেঞ্চিয়াম বা তাৰো এটা প্ৰব্লেম আছে যে এতিয়া ধৰি লৈছোঁ আমি কি গাৰ্জেনবিলাকৰ কথাটো কওঁ যে ক্লাছত যদি ৰোল নম্বৰ 1 আছে তাৰ সিহঁতৰ কথাটো হৈছে কি সিহঁতবিলাক মষ্ট টেলেণ্টেড কিন্তু কথাটো হ'ল কি জানে আমি কোৱা ঠিক আছে এখন স্কুলত ৰোল নম্বৰ 1টো বাকী এজ কম্পেয়াৰ টু তলৰ যিবিলাক ষ্টুডেণ্ট আছে সিহঁতবিলাকতকৈ আল্টিমেটলি অলপ কম জানা হয় পানী ধৰি লওক বা বাহিৰৰ পিপলবিলাকে যেনেকৈ ভাবে এতিয়া কথাটো হ'ল ক্লাছত যদি ৰোল নম্বৰ 1টো এবচেণ্ট থাকে তেতিয়া কি হ'ব ধৰিছোঁ একদম স্কুল ইনস্পেকশ্যন কৰিব আহিল আহোঁতে মানে স্কুলত হেৰি পোৱা নাই কি বুলি কয় ৰোল নম্বৰ 1ক পোৱা নাই তো সেই টাইমত ক্লাছত আল্টিমেটলি অলপ জানা চলিৰ ভিতৰত কোন থাকিব আপোনালোকে কি ভাবে ৰোল নম্বৰ 2 অভিয়াছলি তো 2টো অলপ জানাৰ ভিতৰত থাকিব সেই কথাটো ভাবে তো ফ্ৰেঞ্চিয়াম কি হয় ফ্ৰেঞ্চিয়ামে আল্টিমেট মানে ইমানেই ৰিয়েক্টিভ যে ফ্ৰেঞ্চিয়ামক বিচৰি পোৱা টান বহুত
মানে ডিফিকাল্ট তাক আল্টিমেটলি ফাইণ্ড আউট কৰাটো সেইকাৰণে আমাৰ কি হয় লেবৰেটৰী পাৰপাজত আল্টিমেটলি কি হয় আকৌ কি হয় আমাৰ CGM হয় जो रिएक्टिविटी सिरिजत जो आल्टिमेट आम जो फार्स्ट ग्रुप है मेटल रिएक्टिविटी सिरिजत जो फार्स्ट ग्रुप है ताते फार्स्ट ग्रुप तो अपने चाब ताते कि हाइड्रोजेन लिथियम सोडियम पटासियम रुबिडियम सीजियम फ्रेंशियम तो सीजियमर पिछते आम कि फ्रेंशियम आसे ये फ्रेंशियम तो मोस्ट रिएक्टिव एलिमेंट वर्ल्ड ओके কিন্তু প্ৰব্লেমটো কি ইয়াক যেটো আল্টিমেটলি ফাইণ্ড আউট কৰা ডিফিকাল্ট মই যেনেকৈ ক'লোঁ ক্লাছত ৰোল নম্বৰ 1 নাথাকিলে ৰোল নম্বৰ 2 টো জানা বুলি ধৰিলোঁ আমি এনেকৈ লেবৰেটৰী পাৰপাজত আল্টিমেটলি কি হয় CGMক বেছিকৈ ইউজ কৰা যায় সেইকাৰণে আমি ৰিয়েক্টিভ এলিমেণ্টৰ ভিতৰতে মানি ল'ম এটা কোনটো কেছত CGMকে একচেপ্ট কৰিম একচেপ্টেবল ৰাইট ওকে জানি ল'ব লাগে এইটো কথা হ'লে পটাছিয়াম সোডিয়াম কেলছিয়াম মেগনেছিয়াম এলুমিনিয়াম জিংক আইৰণ লেড হাইড্ৰোজেন কপাৰ মাৰ্কিউৰি সিলভাৰ গোল্ড প্লেটিনাম এই এলিমেণ্টকেইটাক আপোনালোকে কি কৰিব লাগিব চিৰিয়েলি মনত ৰাখিব লাগিব পুৰা মনত ৰাখিব লাগিব এনেকুৱা নহয় যে ইয়াক ওপৰত মনত ৰাখিম ইয়াক তলত মনত ৰাখিম মাইণ্ডত ছেভ কৰি লওক এইটো এইখন যদি মনত নাথাকে তেতিয়াহ'লে বহুত বেছি প্ৰব্লেম আপোনালোকে ফেচ কৰিব লাগিব স্পেচিয়েলি ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন যদি আপোনালোকক কোনোবাই পঢ়াইছে বা হেৰি কৰাইছে এইটো কথা মনত ৰাখিব ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন বেছ কৰে মেটেল ৰিয়েক্টিভিটি চিৰিজৰ ওপৰত য'ত হাইলি ৰিয়েক্টিভ মেটেল এটা লেছ ৰিয়েক্টিভ মেটেলটোক চল্টৰ পৰা ডিছপ্লেচ আউট কৰে সেইটো এতিয়া হাইলি ৰিয়েক্টিভ কোনটো আমি জানিম মেটেল ৰিয়েক্টিভিটি চিৰিজ নাজানাকৈ আপোনালোকে কেনেকৈ আইডিয়া কৰিব যে কোনটো হাইলি ৰিয়েক্টিভ কোনটো লেছ ৰিয়েক্টিভ এইটো আইডিয়া কৰিবই নোৱাৰিব সেইকাৰণে ৰিয়েক্টিভ এইকেইটা মেটেল আপোনালোকে এটলিষ্ট লাৰ্ণ কৰি লওক ওকে মাথাত ছেভ কৰি লওক যেতিয়া আমি ক'ম নেক্সট ক্লাছত এইটো কথা গম পাম এইটো কথাটো হ'ল মই এটা ট্ৰিক এটাও দি দিওঁ মনত ৰাখিব পৰা ট্ৰিক এটাও দি দিওঁ একেলগে কেইটামান মই মনত ৰখাৰ ট্ৰিক এটা দি দিওঁ বাকী এটা আপোনালোকে নিজৰ মাথা ইউজ কৰি পেলাই কাম কৰিব নিজৰ ব্ৰেইনটো খটাওক তাতে কি হয় ভাবি লওক কি মই ৰাখিছোঁ কেনেকৈ APSC মাজি APSC আসাম পাব্লিক সার্ভিস কমিশন নহয় ওকে মাজি এটা আপোনালোকে ভাবক যে মাজি মানে আমাৰ আম্মা হিন্দীত মাজি মাতে না মাজি কাঁ পে মাজি কয় নহয় হিন্দীত তো একচুৱেলি যে মাজি আছে তো এনেকৈ ভাবি লওক যে আমাৰ আম্মাই APSCৰ A2 পাছ কৰা নাই কি ক'লোঁ APSCৰ A2 পাছ কৰা নাই মানে APSC পাছ কৰাই নাই যেহেতু আমাৰ আম্মাই APSCৰ A2 পাছ কৰা নাই সেইটো A2 কেঞ্চেল কৰিলোঁ বাকী থাকিল PSC মাজি तो P means potassium, S means sodium, C means calcium, M means magnesium, A means aluminium, Z means zinc, I means iron. Simple. কিমান ইজি আৰু মানে দেখুৱাই নাই আৰু ইয়াতে তো বাকীবিলাক আপোনালোকে লেড লেড বুলি কয় দেই লিড কয় কিছুমানে লেড কয় যি কওক তো লেড হাইড্ৰোজেন কপাৰ মাৰ্কিউৰি এইটো এটা কথা মনত ৰাখিব লগা আছে হাইড্ৰোজেনটো যি দিলোঁ মই হাইড্ৰোজেন ব্ৰেকেটৰ ভিতৰত কিয় লিখিলোঁ ইয়াতে মই যে হাইড্ৰোজেন ব্ৰেকেট দিছোঁ মেইন ৰিজনটো কি একচুৱেলি হাইড্ৰোজেন ইজ এ নন মেটেল মাইণ্ড ইট হাইড্ৰোজেন ইজ এ নন মেটেল ওকে but it is included in metal reactivity series. Why? So example kita diyo pare. Do hydrogen is a non-metal. Why does it include in metal reactivity series? So actually hydrogen is included in metal reactivity series because okay hydrogen can produce cation that is H plus ion as the other metals can do in the metal reactivity series. So metal reactivity series or baki metal blake jana ke cation produce karo pare similarly hydrogen cation produce karo pare. Hydrogen can also produce cation that is H plus ion as the other metals can do in the metal reactivity series. That's why hydrogen is included in metal reactivity series. Okay, বুজি পালে এইটো কথা তো আপোনালোকে কি কৰক মেটেল ৰিয়েক্টিভিটি চিৰিজটো জানি লওক মই নেক্সট ক্লাছত বাকী মেটেলে এচিডৰ লগত কেনেকৈ মানে ৰিয়েক্টিভ এচিডৰ অলপ কথা ক'ব লগা আছে মই সেইখিনি কথা মই কৈ ল'ম সেইখিনিৰ পিছত মই পিছত একচুৱেলি মেটেলে এচিডৰ লগত ৰিয়েক্ট কেনেকৈ কৰিম মই আজিও কোৱা নহ'ল অ'কে সেইখিনিৰ কথা মই জানো কথা নাই অ'কে টপিক ওলাই থাকিব আৰু বাই মই নেক্সট ক্লাছত ক'ম বাকীখিনি